ফ্ৰেণ্ডছ সকল ফাইনালি আমি আহি শিবসাগর দ্বিতীয় অফিসৰ ফ্ৰণ্টত আমি আহি পাই গৈছোঁ আৰু ইয়াতে শুনিছোঁ ইয়াতে হ'ব আপোনালোকৰ বাইকৰ মেইন মেইন ট্ৰেইনিং বা ইণ্টাৰভিউ প্ৰশিক্ষণ যি ক'ব পাৰে আপোনালোকে তাত ফাইনেলি আমাৰ এতিয়া বিমানো আহি পাই গৈছে তো এতিয়া বাইকৰ ৰেডি হৈ গ'ল লাৰ্ণাৰ লাইচেঞ্চৰ কাৰণে এতিয়া মেইন লাইচেঞ্চৰ কাৰণে এপ্লাই আজি ধুনীয়াকৈ এই ঠাইডোখৰতে শিবসাগৰ ড্ৰাইভিং টেষ্টবোৰ হয় আৰু ইয়াত দেখিছে স্বৰ্গদেউ শিৱসাগৰ উদ্যান আৰু ইয়াৰ কাষতে এই যোনটো মুকলি প্লেচ আছে এই প্লেচডোখৰতে আপোনালোকৰ বাইক আৰু গাড়ী ড্ৰাইভিং টেষ্ট হয় চ' আমি এতিয়া আজি সোনকালে আহিছিলোঁ গাইজ তো আজি সোনকালে অহাৰ কাৰণে মানে বস্তুটো দেখাব পাৰিছোঁ চ' ফ্ৰেণ্ডছসকল ইয়াতে আপোনালোকৰ শিৱসাগৰৰ বাইক এণ্ড কাৰৰ ড্ৰাইভিং টেষ্টটো হয় আৰু এই মুকলি ঠাইডোখৰতে হয় বুলি গম পাইছোঁ আৰু এইফালে আমাৰ ভাবি আজি সোনকালে আহিছিলোঁ বাইক ৰেডি এণ্ড গাড়ী ৰেডি দুটা ইণ্টাৰভিউ ইয়াত খুব ধুনীয়াকৈ লিখা আছে স্বৰ্গদেউ শিৱসিংহৰ দিনতে শিৱসাগৰ আৰু গৌৰীসাগৰ পুখুৰী খন্দোৱা হয় আৰু তাৰ পাৰত থকা শিৱদৌল দেৱীদৌল আৰু বিষ্ণুদৌল নিৰ্মাণ কৰোৱা হয় গুৱাহাটীত দীঘেশ্বৰী আৰু অশ্বকান্তৰ আৰু শিৱসাগৰ চহৰৰ সমীপত কেৰী ৰাজমাও আৰু কালুগাঁও প্ৰপাত্ৰ দৌল এওঁৰ ৰাজত্বকালতে কীৰ্তি চ' ফ্ৰেণ্ডছসকল আপোনালোকে দেখিলে স্বৰ্গদেউ শিৱসিংহৰ যি কীৰ্তি এয়া এফালে ইণ্টাৰভিউ দি আছে আৰু চব বঢ়িয়াকৈ লাহে লাহে এওঁ পাছ কৰিলে এই লাগিলে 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 কেঞ্চেল এটা হেৰি স্কুটিটো জব্দ হৈ গ'ল তাক দিছে দ্বিতীয় অফিচত কালি লগাই দিলে লগাই দিলে কেঞ্চেল ধুনীয়া আনি আছে ন মাজে মাজে পুৰা বঢ়িয়া আনি আছে মই পুৰা এইটো পজিশ্যনত আহি আছিলোঁ আপুনি তাত নোসোমাব থৈ দিওঁ একেবাৰে লাহে লাহে আহি আছে আপুনি কাইলৈ মানে ক'বলৈ অলপমান জাষ্ট 04 ৰেডি লৈ আছে পুৰা একদম নিউ কাৰ হয় এইখন পাৰ কৰি দিলে হৈ গ'ল বছ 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 হৈ গ'ল এই ৰখাই দিছে চলাই গ'ল
ক্লাস ইয়ার লেন্থটো কম আছে গুগল পাস কি কৰিছে একো ধৰিব পৰা নেকি কি কোনফালে সোমাইছে কি কথা ধৰিব পৰা নাই ন এবাৰ নেনো আছে ই আহি যাব লাগে ইমান দেৰি নেনোটো একদম ইজি আহি যাব লাগে ফাষ্ট ফাষ্ট কাটি লৈ লাগিয়ে যাব যেন পাইছোঁ লাগিয়ে গ'ল আৰু ফ্ৰেণ্ডছসকল এতিয়া এবাৰ ৰেডি হৈছে ড্ৰাইভিং টেষ্টৰ কাৰণে এইফালে বিমান আছে আৰু এইফালে টেষ্টৰ কাৰণে এইফালে দাদা কথা যাওঁ নাম লাগে অলপ অলপ বাচি গৈছে পাৰ হৈ যাব লাগে ৰাম অলপমান টাচলৈ গৈ হে আৰু অলপমান আছে পাৰ হৈ যাব লাগে এইটো বছ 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 পাৰ হৈ যাব লাগে এক্সপিৰিয়েঞ্চ আছে এক্সিভি কাটিব লাগিব হয় বছ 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 পাৰ হৈ যাব লাগে মোৰ মতে বছ অলপ অলপ বাচি গৈছে দেই আৰু অলপ অলপ 03 যোৰহাটৰ হয় গাড়ীখন এই ৰাম অলপমান বঢ়িয়া হৈ গ'ল ওলাই গ'ল বঢ়িয়া সঁচাই দেই এক্সপিৰিয়েঞ্চ আছে দেই মানুহজন ফ্ৰেণ্ডছসকল আৰু কাৰ বাইক আৰু কেইবাটাও কাৰ আছে এতিয়া আমি ইয়াৰ পৰা যামগৈ আৰু ভাগৰো লাগিছে 10:30 হৈ গ'ল এতিয়া পুৱা 6টা বজাতে অহা ফ্ৰেণ্ডছ লাষ্ট দুখন কাৰ আছে এনেকৈ আহিলে পাৰিব কিছুমান লেন নাই এইটো পাৰিব লাগে বহুত গেপ আছে বেছি আহি যাব একদম চেচ বহুত ধুনীয়া আনিছিলে ভাই কৰে কিছুৰে কি কৰে এইখন কি হ'ল এইখন যা আছে কি কৰে আহিছে ধান
Bye bye. Love you guys. Love you.